নমস্কার জয় অসম জয় হিন্দ মই অবয়ব ভূঞা এটা নতুন ভিডিওলৈ স্বাগতম জনালোঁ আজিৰ দিনটোৰ বা এই বিশেষকৈ দুটা দিনৰ বিশেষ গুৰুত্বপূৰ্ণ বিষয়টোৱে আছিল যে দীঘলী পুখুৰীৰ প্ৰায় 25টাকৈ বা 25 জোপা পুৰণি 200 বছৰতকৈ অধিক পুৰণি গছ কেইজোপামান কৰ্তন কৰা হ'ব কিয়নো তাতে এখন 6 মাইল দীঘলীয়া উৰণীয়া সেতু নিৰ্মাণ কৰা হ'ব এনেকুৱা ধৰণৰ কথা শুনাৰ পিছত আচলতে গুৱাহাটীত থকা প্ৰত্যেকজন লোকসকল তেওঁলোকৰ খং উঠিল আৰু সেই খঙৰ স্বৰূপত তেওঁলোকক দেখা গ'ল যে দীঘলী পুখুৰীত গৈ পালে সেই গছকেইজোপাক ৰক্ষা কৰিবলৈ চেষ্টা কৰিলে আন্দোলন এটা আৰম্ভ কৰিলে সামাজিক মাধ্যমতে হওক ৰাজপথতে হওক আৰু এনেকৈ আচলতে তেওঁলোকে দাবী কৰিলে চৰকাৰক যে আচলতে গছকেইজোপা কৰ্তন কৰা নহওক আৰু অল্টাৰনেটিভ ধৰণে সেই উৰণীয়া সেতুখন নিৰ্মাণ কৰা আচলতে উন্নয়নো এনেকুৱা হ'ব লাগে যে নতুনত্বৰ আধাৰত আমি আমাৰ পুৰণি যাতে হেৰাই নেপেলাওঁ কাৰণ এনেকুৱা এটা নতুনত্ব য'ত পুৰণি ইতিহাসৰ কোনো স্মৰণ কৰিবলগীয়া শক্তিয়ে নাই তে সেই নতুনত্বৰ কি শক্তি থাকিব সেয়া প্ৰকৃততে এটা বাস্তৱ সত্য কিন্তু আজি দেখা পোৱা গ'ল আজি পুৱাৰ ভাগতে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গোটেই ঘটনাটো গুৰুত্ব সহকাৰে লৈ তেওঁ সিদ্ধান্ত এটা ল'লে যে PWD ডিপাৰ্টমেণ্টে যি এই গোটেই কামটো কৰি আছিল তেওঁলোকৰ যিসকল বিষয়া আছিল তেওঁলোকে অল্টাৰনেটিভ বিচাৰিব অৰ্থাৎ গছ কৰ্তন নকৰাকৈ উৰণীয়া সেতু কেনেকৈ নিৰ্মাণ কৰিব পাৰে তাৰে চিন্তা কৰিব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে অৰ্থাৎ দীঘলী পুখুৰীৰ বৰ্তমান সময়ত সেই 25 জোপা গছ পুৰণি গছ কৰ্তন নকৰোঁ বুলি সিদ্ধান্ত ল'লে অসম চৰকাৰে এনেকুৱা এটা সময়ত আমি এটা কথা বুজি পাওঁ যে অসমৰ সমাজ প্ৰকৃততে কিমান সুস্থ এখন সুস্থ সমাজ প্ৰত্যেকখন ৰাজ্যতে দৰকাৰী এনেকুৱা সময়ত দৰকাৰী এয়া যে ৰাইজে এনেকুৱা ধৰণৰ ঘটনাত মাত মাতক স্বতঃস্ফূৰ্তভাৱে ওলাই আহক কোনো ৰাজনৈতিক বেনাৰত নহয় কোনো ৰাজনৈতিক বিষয় নবনাই প্ৰকৃততে সঁচা কথাখিনি ক'বলৈ ওলাই আহক আৰু তাৰে উদাহৰণ আমি প্ৰকৃততে এই ঘটনাত দেখিলোঁ আৰু ইয়াৰ পিছত সুস্থ সমাজৰ পুনৰ উদাহৰণ দিয়ে যে এটা দিন সম্পূৰ্ণ নহওঁতেই অসমৰ মুখ্যমন্ত্ৰীয়ে নিজে কথাটো গুৰুত্ব সহকাৰে লৈ এই সিদ্ধান্ত লয় যে সেই গছ কৰ্তন কৰা নহ'ব আৰু যে দীঘলী পুখুৰীক তাৰে পৰিৱেশ যাতে যেনেকৈ আছে তেনেকৈ ৰাখিয়ে উন্নয়নৰ দিশত চৰকাৰখন আগবাঢ়ে এয়া হৈছে প্ৰকৃত সুস্থ সমাজৰ এটা উদাহৰণ আৰু ইয়াৰ পৰা আমি শিকিবলগীয়া বহুত আছে আজিৰ দিনটোত এনেকুৱা ধৰণৰো আশা কৰা হৈছিল যে বহু জেগাত হয়তো প্ৰতিবাদ হ'ব বহুতে এনেকুৱা দেখা গৈছে যে এই সিদ্ধান্তটো লোৱাৰ পিছত এতিয়া তেওঁলোকে সামাজিক মাধ্যমত আন্দোলন কৰিবলৈ ওলাই আহিছে প্ৰকৃততে ক'ব লাগিব বহুতৰ হয়তো আশা আছে যে এই গোটেইখিনি ঘটনাক লৈ আমি কণ্টেণ্ট ডেভেলপ কৰিম কাৰণ সাধাৰণতে অলপ ধেমালি সুৰীয়া কি কৈছোঁ যে সাধাৰণতে এনেকুৱা হয় যে অসমত কিবা এটা সমস্যা হ'লে সামাজিক মাধ্যমত যেতিয়া তাক লৈ আমি মাত মাতোঁ তাক কোৱা হয় যে কণ্টেণ্ট অৰ্থাৎ এনেকুৱা হয় যে সমস্যা আহিছে কিয় আমি যাতে কণ্টেণ্ট পাওঁ কিন্তু আজি হয়তো বহুতৰ তেনেকুৱা আশাত পানী পৰিল কিয়নো চৰকাৰে অতি কম সময়ৰ ভিতৰতে গোটেই ঘটনাটো বুজি পালে ইয়াৰ ওপৰত এটা সিদ্ধান্ত ল'লে আৰু প্ৰকৃততে আমাক বুজাই দিলে যে এখন সুস্থ সমাজ কি সেয়েহে অনাগত দিনতো যেতিয়া এনেকুৱা সামাজিক সমস্যা কিছুমান থাকে ৰাইজ ওলাই আহিব লাগে ৰাইজে নিজৰ পক্ষ ৰাখিব লাগে প্ৰকৃত কথা দাবী কৰি চৰকাৰৰ পৰা এটা মূল একশ্যন বিচাৰিব লাগে তেতিয়া আমি প্ৰকৃততে এখন সুস্থ সমাজ অসমৰ এখন নতুন সমাজ গঢ়াত সক্ৰিয় ভূমিকা পালন কৰিম এই গোটেই ঘটনাৰ সন্দৰ্ভত আপোনালোকে কিভাৱে কমেণ্ট ছেকশ্যনত জনাব এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।